হেল্ল' এভৰিৱান, আজি আমাৰ ঘৰৰ পদূলি মুখৰ পৰাই আৰম্ভ কৰিছোঁ দেই। এয়া মা আৰু মই ৰখি আছোঁ দুৰ্গাদেৱীক বিদায় দিবলৈ বুলি। আপোনালোকে চাই থাকক দেই ভিডিঅ'টো। আৰু এয়া আমাৰ লগত মাহীও জইন কৰিলে। আমি মানে ঘৰত থকা ভাগে গুচি অহা নিচিনাই হ'ল। গলিমুখলৈ বুলি যাম বুলি আহিছিলোঁ, কিন্তু তাতোতকৈ অকণমান দূৰ পালোঁগৈ বাৰু দেই। ভালো লাগিলে দেই, যদিও ভাসান বুলি বহুত দূৰলৈ নগ'লোঁ, ওচৰতে আৰু। আমাৰ ঘৰৰ ওচৰত যিহেতু দুখন পূজা পাতে, সেই দুখনকে চালোঁ আৰু উভতি আহিলোঁ। যাবা এতিয়া যাবা নেকি? ভাসানৰ দিনাখন জেলেপি নোখোৱাকৈ থাকিব পাৰি জানো? সেই ওচৰতে মিঠাই দোকান এখন দেখিলোঁ, তাৰপৰা জেলেপি চেলেপি লৈ আৰু ঘৰলৈ উভতিলোঁ। আজিলৈ ইমানে। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে।